গৰ্ভৱতী স্ত্ৰীক যদি এই বস্তু খাবলৈ পচন্দ নহয় তেন্তে জানিব যে গৰ্ভত 201% ছোৱালীয়ে আছে বুলি। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ খোৱাৰ ক্ষেত্ৰত এই বস্তু পচন্দ নহয় তেন্তে জানিব যে গৰ্ভত ছোৱালীয়ে আছে বুলি। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, ঠিক আছে। আৰু বন্ধু বান্ধৱীসকল, এইখিনি মই কৈ দিব বিচাৰোঁ যে মোৰ চেনেলে কোনো লিংগভেদ ভাবক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনাওঁ কেৱল গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতাৰ কাৰণে, আৰু মই ল'ৰা ছোৱালীৰ মাজত একো ভেদভাৱ নকৰোঁ, কাৰণ মোৰ কাৰণে দুয়োৱে সমান আৰু সকলো মাক দেউতাকৰ কাৰণে নিজৰ সন্তান সমানে হয়। আৰু বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত যিটো হৰ্মনৰ ইমবেলেঞ্চ বহুত বেছি হৈ যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাৰ খোৱাৰ ক্ষেত্ৰতো বহুতো পৰিৱৰ্তন দেখা যায়। আৰু বন্ধু বান্ধৱীসকল, গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাক মিঠা বস্তু খাবলৈ ভাল নাপায় বা এজনী গৰ্ভৱতী মহিলাক মিঠা বস্তু ইমান পচন্দ নহয় তেন্তে জানিব যে এইটো এটা গৰ্ভত ছোৱালী সন্তান থকাৰে লক্ষণ হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে গৰ্ভৱতী স্ত্ৰীক যদি এই বস্তু পচন্দ নহয় তেন্তে ছোৱালীয়ে হ'ব, তাৰে বিষয়ে। বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ ভিডিঅ'টি কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাব, ঠিক আছে। তেন্তে আজিৰ ভিডিঅ'টিত ইমানেই, কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি প্ৰেগনেঞ্চিৰ ওপৰত ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে ধন্যবাদ।